গুড মর্নিং ষ্টুডেণ্ট, আজি তোমালোকৰ ক্লাছ এইটো অধ্যায় ছয় বৰ্গ আৰু বৰ্গমূল, ইয়াৰ পৰা অনুশীলনী 6.1 এই অনুশীলনীটোৰ প্ৰব্লেমখিনি সমাধান কৰিবলৈ চেষ্টা কৰিম। এটা প্ৰথম অংকটো হৈছে আমাৰ একৰ পৰা আৰম্ভ কৰি দুশলৈ কিমানটা পূৰ্ণবৰ্গ সংখ্যা আছে, এইটো আমি কেনেকৈ কৰিম। তো আমি একৰ পৰা পূর্ণবর্গ সংখ্যাবোৰ লিখি যাব, একৰ বৰ্গ একৰ বৰ্গ কিমান হ'ব, এক পুনৰ এক, ওৱান ইনটু ওৱান ওৱান। দুইৰ বৰ্গ লিখা, দুই পুনৰ দুই, দুই দুগুণ চাৰি। তিনিৰ বৰ্গ তিনি পুনৰ তিনি, তিনি তিনিগুণ ন। চাৰি পূৰণ চাৰি, চাৰিগুণ ষোল্ল। পাঁচৰ বৰ্গ হ'ব পাঁচ পূৰণ পাঁচ গুণ পঁচিছ। ছয় পূৰণ ছয় গুণ চৌত্ৰিছ। সাতৰ বৰ্গ লিখা, সাত পূৰণ সাত গুণ ঊনপঞ্চাছ। আঠৰ বৰ্গ আঠ পূৰণ আঠ গুণ চৌষষ্ঠি। নৰ বৰ্গ ন পূৰণ ন গুণ একাশী। তাৰপিছত লিখা দহৰ বৰ্গ দহ পূৰণ দহ গুণ এশ। ইয়াৰ পিছত আমি ওপৰখিনি গুচি দিলোঁ। ইয়াৰ পিছত লিখিম আমি এঘাৰ বৰ্গ এঘাৰ এশ একৈছ। বাৰ বৰ্গ বাৰ পূৰণ বাৰ এশ ছয়চল্লিছ। তেৰ বৰ্গ তেৰ পূৰণ তেৰ 169। তাৰপিছত আমাৰ চৈধ্য পূৰণ চৈধ্য 196। তাৰপিছত আমি লিখিম পোন্ধৰ বৰ্গ পোন্ধৰ পূৰণ পোন্ধৰ। অৰ্থাৎ আমাৰ কিমানলৈ শিকিল, দুশৰ ভিতৰত 196লৈ শিকিল। এতিয়া আমি গণি যাম, গণতে আমাৰ কিমান হ'ল, একৰ বৰ্গ এক আছিল, এনেদৰে গণতে আমাৰ কিমানটা হৈছে, মুঠতে হৈছে তোমাৰ 14টা। তোমালোকে যদি গণি যোৱা তেনেকৈ 1 2 3 4 5 6 7 8 তাৰ আগত আছে, মই গুচি দিলোঁ, সেইখিনি কৰি গণিলে কিমানটা হ'ব, 14টা। অৰ্থাৎ একৰ পৰা দুশলৈ কিমানটা আমি পূৰ্ণবৰ্গ সংখ্যা পাম, 14টা পূৰ্ণবৰ্গ সংখ্যা পাম, 14টা। এইটো হ'ল আমাৰ এক নম্বৰ অংকটো হ'ল। এইবাৰ আমি ইয়াৰ পিছত দুই নম্বৰটো চোৱা, তলত দিয়া সংখ্যাবোৰক বৰ্গ কৰিলে এককৰ স্থানত কি অংক থাকিব লিখা। দুই নম্বৰ, দুই প্ৰথমটো দিছে আমাৰ 51। এই সংখ্যাটো যদি আমি বৰ্গ কৰোঁ, বৰ্গ কৰাৰ পিছত বৰ্গ সংখ্যাটোৰ এককৰ স্থানত কি অংক থাকিব সেইটো উলিয়াব দিছে। এইটো আমি অংকটো নকৰাকৈও উলিয়াব পাৰোঁ। প্ৰথমতে আমি কৰি চাওঁ কি হয়। একৱন্ন বৰ্গ আমি একৱন্নক দুবাৰ পূৰণ কৰিম, তৃতীয়নক দুবাৰ পূৰণ কৰিম, কৰিলে একে গুণ এক,
एक पास गुण पास पास एक गुण पास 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 गुण पोसेस तो किमान हो एक तो है पास एक से दो और गुण यो आते एक सॉल सिक्स अभी मैं बोल टू तो ये तो हो 51 और बर्गोन क्या क्या ये बर्गोन क्या तो एकोवर्स नंबर की लिख बो वन लिख बो एकोवर्स नंबर वन लिख बो इतना ये तो हम ही नफरा कोई ये तो पूरा नफरा को क्या देखो बोले ये तो निवा बो जितो इनका बर्गोन का उद्योग ये तारा में एकोवर्स ग्रहण करो साम 51 और एकोवर्स ग्रहण किए से एकोवर्स ঘৰত থকা অংকটো হ'ল ওৱান গতিকে ওৱানক আমি দুবাৰ পূৰণ কৰি দিম ওৱানক দুবাৰ পূৰণ কৰিম ওৱান ইনটু ওৱান ইকুৱেল টু ওৱান অৰ্থাৎ 51ৰ বৰ্গ সংখ্যা এককৰ ঘৰত কি থাকিব ওৱান থাকিব এইখিনি নকৰাকৈ আমি এইটো নিয়মত কৰিব পাৰোঁ তাৰমানে যিটো সংখ্যা বৰ্গ উলিয়াব বৰ্গ উলিয়াব দিয়ে সেইটো এককৰ ঘৰৰ অংকটোক আমি পূৰণ কৰিম সেইটো সংখ্যাৰে পূৰণ কৰিম কৰিলে যিটো পাম সেইটো এককৰ ঘৰত যিটো অংক থাকিব সেইটোৱে বৰ্গ সংখ্যাত এককৰ ঘৰত থাকিব এইবাৰ আমি তাৰ পৰা আৰু এটা সংখ্যা লওঁ আৰু এটা অংক কৰিম আমি তিনি নম্বৰ অংকটো চোৱা দুশ পাঁচ দিছে তিনি নম্বৰ অংকটো দুই তিনি নম্বৰ অংকটো দিছে আমাৰ টু জিৰ' ফাইভ টু জিৰ' ফাইভ দিছে গতিকে এইটো সংখ্যা এককৰ ঘৰত কি আছে পাঁচ আছে তো পাঁচক তুমি দুবাৰ পূৰণ কৰা ফাইভ ইনটু ফাইভ টুৱেণ্টি ফাইভ পঁচিছৰ পাঁচ পূৰণ পাঁচ পাঁচটা ধৰণ পঁচিছ এতিয়া পঁচিছৰ এককৰ ঘৰত কি আছে এককৰ ঘৰত আছে পাঁচ এককৰ ঘৰত পাঁচ আছে গতিকে দুশ পাঁচৰ বৰ্গ সংখ্যাত এককৰ ঘৰত কি থাকিব পাঁচ থাকিব এককৰ ঘৰত থাকিব সংখ্যাবোৰত পূৰ্ণবৰ্গ সংখ্যাবোৰত এককৰ ঘৰত কি থাকে কি অংক থাকে সেইটো আমি প্ৰথমতে জানি ল'ব লাগিব তো আমি সেইটো জনাৰ কাৰণে আমাৰ এটা পদ্ধতিটো চাই লোৱা আমি সংখ্যাবোৰ চাম যে একৰ বৰ্গ এক দুইৰ বৰ্গ চাৰি তিনিৰ বৰ্গ ন চাৰিৰ বৰ্গ ষোল্ল পাঁচৰ বৰ্গ পঁচিছ ছয় বৰ্গ চৌত্ৰিছ সাতৰ বৰ্গ ঊনপঞ্চাছ আঠৰ বৰ্গ চৌষষ্ঠি নৰ বৰ্গ একাশী দহৰ বৰ্গ এশ এঘাৰৰ বৰ্গ এশ একৈছ এঘাৰৰ বৰ্গ এশ একৈছ এতিয়া এনেকুৱা আমি পাই যাম এতিয়া এই বৰ্গ সংখ্যা এইবোৰ অলপ পূৰ্ণ বৰ্গ সংখ্যা এইবোৰৰ এককৰ ঘৰত কি কি আছে চাই লোৱা এককৰ ঘৰত এইটো এক থাকিল ওৱান থাকিল এইটোৰ এককৰ ঘৰত চাৰি এইটোৰ এককৰ ঘৰত ন এইটোৰ এককৰ ঘৰত ছয় এইটোৰ এককৰ ঘৰত পাঁচ এইটোৰ এককৰ ঘৰত ছয় এইটোৰ এককৰ ঘৰত ন এইটোৰ এককৰ ঘৰত চাৰি এইটোৰ এককৰ ঘৰত এক এইটোৰ এককৰ ঘৰত শূন্য আকৌ এইটোৰ এককৰ ঘৰত এক এনেদৰে আমি আমি যদি এতিয়া লক্ষ্য কৰোঁ যে বৰ্গ সংখ্যাবোৰৰ এককৰ ঘৰত কি কি থাকে এতিয়া আমি দেখিম যে বৰ্গ সংখ্যাৰ এককৰ ঘৰত থাকিব শূন্য এক তাৰপিছত আহিব আমাৰ চাৰি তাৰপিছত আহিব পাঁচ তাৰপিছত আহিব ছয় তাৰপিছত ন অৰ্থাৎ বৰ্গ সংখ্যাৰ এককৰ ঘৰত এইকেইটা অংকয়ে থাকিব পাৰে এতিয়া কি কি অংক থাকিব নোৱাৰে আমাৰ দুইটো থাকিব নোৱাৰে বৰ্গ সংখ্যাৰ এককৰ ঘৰত কি কি থাকিব নোৱাৰে দুই থাকিব নোৱাৰে তাৰপিছত আমাৰ তিনি থাকিব নোৱাৰে চাৰি পাৰে পাঁচ পাৰে ছয় পাৰে সাত নোৱাৰে সাত থাকিব নোৱাৰে তাৰপিছত আমাৰ আঠ থাকিব নোৱাৰে আঠ থাকিব নোৱাৰে নটো পাৰে
দশমিক নোট পারে অর্থাৎ কি কি হইছে আইম সোয়ালে বলবা কে আমার লল 2 3 7 আর 8 এই গিটা অঙ্ক লিখব পারে গতিকে এটা প্রথম অঙ্ক তো 30 এ সোয়াল প্রথম তো দিছে আমার 4347 4347 এ সংখ্যাটো পূর্ণবর্গ নোহা কারণ কি হব ইয়ার এককৰ ঘৰ কি আছে 7 আছে এককৰ ঘৰ আছে 7 এককৰ ঘৰ অংক এককৰ ঘৰ অংক 7 এককৰ ঘৰ 7 আছে গতিকে এককৰ ঘৰ 7 থাকিলে আমি জানো যে ই পূর্ণবর্গ নহয় সেইভাবে ই পূর্ণবর্গ নহয় সেইদৰে আৰু এটা মই তাৰপৰা দিছো তারপরা দিছো আমি আবার দিছো তোমার শেষর তো চা শেষর তো দিছে পাঁচটো দিছে 182000 182000 তিনটা অঙ্ক ইয়ার এককর ঘর ইয়ার এককর ঘর শূন্য আছে পূর্ণবর্গ নহয় বাকি কেইটা তোমালোকে নিজে চেষ্টা কৰিবা ইয়াৰ পিছত চাৰি নম্বৰটো চোৱা চাৰি নম্বৰটোত দিছে পাঁচটা সংখ্যা লিখা যাৰ বৰ্গ যুগ্ম এনেকৈ যিকোনো পাঁচটা সংখ্যা লিখিব দিছে যাৰ বৰ্গ যুগ্ম চাৰি নম্বৰ পাঁচটা সংখ্যা লিখা দুই বর্গ দুই বর্গ দুই বর্গ কি নাম দুই পূরণ দুই চারি যুগ্ম সংখ্যা তিনিটো নহব তিনির বর্গ তিনি পূরণ তিনি ন নটো যুগ্ম সংখ্যা নহব তারপর চারি লিখা চারি বর্গ চারি পূরণ চারি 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 গুণ ষোল ষোলটো বর্গ সংখ্যা তারপর পাঁচটো পাঁচ পূরণ পাঁচ পঁচিশ পঁচিশটো বর্গ সংখ্যা নহব ছয় লিখা ছয় বর্গ ছয় পূরণ ছয় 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 গুণ ছত্রিশ ছত্রিশটো বর্গ সংখ্যা আর কি যুগ্ম সংখ্যা তারপর তুমি আঠ লিখা সাতটো নহব সাত পূরণ সাত আঠ আঠ পূরণ উনপঞ্চাশ উনপঞ্চাশটো যুগ্ম নহব আঠ লিখা আঠৰ বর্গ আঠ পূরণ আঠ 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 গুণ চৌষষ্ঠি চৌষষ্ঠি যুগ্ম সংখ্যা তারপর দশ লিখা দশর বর্গ দশ পূরণ দশ দশ দগুণ এশ এশটো আমার যুগ্ম সংখ্যা যুগ্ম সংখ্যা গতি পাঁচটা সংখ্যা লিখব দিছে গতি আমি কি কি লিখিম পাঁচটা সংখ্যা আমি পাঁচটা সংখ্যা লিখব পারো দুই লিখিব পারো চারি লিখিব পারো ছয় লিখিব পারো আঠ লিখিব পারো দশ লিখিব পারো এই পাঁচটা সংখ্যা আমি লিখিব পারো তারপর তার দুই নম্বরটি হচ্ছে পাঁচটা সংখ্যা লিখা যার বর্গ অযুগ্ম এইবার তুমি অযুগ্ম সংখ্যা লিখা এইবার এইবার তুমি অযুগ্ম হব লাগিব এইবার আমি এক দিব পারো একর বর্গ এক পূরণ এক এক তিনি দিব পারো তিনির বর্গ তিনি পূরণ তিনি তিন তিনি গুণ ন একটু অযুগ্ম নটো অযুগ্ম তারপর আমি পাঁচ দিব পারো পাঁচর বর্গ পাঁচর গুণ পঁচিশ পঁচিশ অযুগ্ম সাত দিব পারো সাতর বর্গ সাত পূরণ সাত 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 গুণ উনপঞ্চাশ তারপর আমি ন দিব পারো নর বর্গ নর বর্গ ন পূরণ ন ন গুণ একাশি গতি আমার এক ন পঁচিশ উনপঞ্চাশ একাশি এইবার অযুগ্ম সংখ্যা গতি পাঁচটা সংখ্যা লিখব দিছিল যার বর্গ অযুগ্ম আমি কি কি পাঁচটা লিখব পারো এক লিখিব পারো তিনি লিখিব পারো পাঁচ লিখিব পারো সাত লিখিব পারো আর ন লিখিব পারো এইটা হল আমার চারি নম্বর
তারপর আমার পাঁচ নম্বর অঙ্কটলৈ আহা। পোনে পোনে যোগ নকৰি বিশেষ ভাগৰ ভিত্তিত যোগফল উলিওৱা। পাঁচ নম্বর প্ৰথম অযুগ্ম সংখ্যাটো ওৱান, তাৰে পিছৰ অযুগ্মটো তিনি, থ্ৰী, তাৰে পিছৰটো ফাইভ, তাৰে পিছৰটো ছেভেন, অৰ্থাৎ চাৰিটা ক্ৰমিক অযুগ্ম সংখ্যা আছে। তো আমাৰ এটা খণ্ড আছিল যে ক্ৰমিক অযুগ্ম সংখ্যা যোগফল, যোগফলটোক আমি এন স্কুৱেৰ বুলি কওঁ। ইয়াত কিমানটা অংক আছে কথা, এক, দুই, তিনি, চাৰি, অৰ্থাৎ এন ইকুৱেল টু ফ'ৰ, চাৰিটা অংক আছে আৰু অংক চাৰিটা ক্ৰমিক অযুগ্ম। গতিকে যোগফল, যোগফলটো আছিল আমাৰ সূত্ৰমতে এন স্কুৱেৰ, এন স্কুৱেৰ। গতিকে ইয়াত মানে হ'ল আমাৰ ফ'ৰ, ফ'ৰৰ বৰ্গ, এন ফ'ৰ স্কুৱেৰ, ফ'ৰ ইনটু ফ'ৰ ইকুৱেল টু ছিক্সটিন, অৰ্থাৎ এইটোৰ যোগফল হ'ব আমাৰ ছিক্সটিন। তাৰে পিছৰকেইটা তোমালোকে নিজে পাৰিবা, গোটেইকেইটাৰ আমাৰ দুই নম্বৰটো আছে ওৱান প্লাছ থ্ৰী প্লাছ ফাইভ, একেই আছে ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফলেই আছে, দুয়োটা আমাৰ ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফলেই আছে। গতিকে অংককেইটা কিমানটা অংক আছে সেইটো হ'ব এনৰ পৰা আৰু যোগফলটো হয় এন স্কুৱেৰ, সেইটো কমাই দিলে বাকীকেইটা পাৰিবা। ইয়াৰ পিছত ছয় নম্বৰ অংকটো লৈ আহা। এতিয়া এই ছয়টা ক্ৰমিক অযুগ্ম সংখ্যা আমি যোগ কৰি চাওঁ, চৌত্ৰিছ পাম নে নাপাওঁ। ইয়াতো আমাৰ ফৰ্মুলাটো যদি ইউজ কৰোঁ, সূত্ৰটো যদি ব্যৱহাৰ কৰোঁ, ইয়াত এন এনিকেল কিমানটো হ'ব, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, ছিক্স। গতিকে যোগফল, যোগফল এন স্কুৱেৰ, তাৰমানে ছিক্স স্কুৱেৰ, ছিক্স স্কুৱেৰ মানে ছিক্স ইনটু ছিক্স থাৰ্টি ছিক্স পাম আমি, ছয়টা অযুগ্ম সংখ্যাৰ যোগফল হিচাপে আমি দেখুৱাব পাৰিম। সেই অযুগ্ম সংখ্যাটো কি হ'ব, এই ছয়টা হ'ব। আজিলৈ এইখিনি হ'ল।